নমস্কার বন্ধু বান্ধৱীসকল আসাম টেক লার্নিং ইউটিউব চ্যানেলটোলে সকলোকে পুনৰবাৰ স্বাগতম জনাইছো বন্ধু বান্ধৱীসকল আজি ৰাতিপুৱা আপোনালোকৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো গুটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅ'টো অলপ স্কিপ নকৰিব বন্ধুসকল আজিৰ প্ৰথমটো খবৰে হৈছে ৰাজ্যত আকৌ লকডাউন হোৱাৰ সম্ভাৱনা কিমান মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্বপূৰ্ণ মন্তব্য ৰাজ্যত শেহতীয়াকৈ আকৌ বাঢ়িছে কৰোণাত আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যা তাৰ মাজতে একাংশই প্ৰচাৰ চলাইছে ৰাজ্যত আকৌ হ'ব লকডাউন পিছে আকৌ এবাৰ লকডাউন হোৱাৰ সম্ভাৱনা কিমান এই সন্দৰ্ভত এতিয়া মুখ খুলিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰী শৰ্মাই কয় যে কোভিডক লৈ আতংকিত হোৱাৰ কাৰণ নাই ৰাজ্যত কোভিডে ভয়ংকৰ ৰূপ লোৱা নাই আভিজাত্য থকা বিদ্যালয়ত কোভিড সংক্ৰমণ হোৱাৰ বাবে সংবাদ মাধ্যমে অতিৰিক্তভাৱে বাতৰি পৰিৱেশ কৰিছে ইয়াৰ পূৰ্বেও চৰকাৰী বিদ্যালয়ত কোভিড সংক্ৰমণ হৈছে কিন্তু সেই বাতৰি পৰিৱেশ নহ'ল মঙলবাৰৰ দিনটোত অসমত 7গৰাকী লোক কৰোণাত আক্ৰান্ত হৈছে সেয়া সংখ্যা হিচাপত কোনো কাৰণত অধিক নহয় তথাপিও জনতাই সাৱধানতা অৱলম্বন কৰা উচিত মাস্ক পৰিধান কৰাৰ লগতে ৰাজ্যবাসীক সামাজিক দূৰত্ব পালন কৰাৰ আহ্বান মন্ত্ৰীগৰাকীৰ মন্তব্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইপিনে কোভিডৰ পৰিৱেশ হোৱাৰ পিছতো ৰাজ্য চৰকাৰ কঠোৰ নোহোৱাৰ বাবে সমালোচনা বিৰোধীৰ এনে মন্তব্যৰ বিপৰীতে হিমন্তৰ মন্তব্য কোভিডৰ পৰিৱেশ সৃষ্টি হ'লে স্বাস্থ্যমন্ত্ৰী হিচাপে মোৰেই ভাল হ'ব সংবাদ মাধ্যমত এই মই ওলাই থাকিব পাৰিম বিৰোধীয়ে সমালোচনা কৰিবই কিন্তু এটা কথা ঠিক যে যদি সঁচাকৈ কোভিড সংক্ৰমণৰ সংখ্যা বৃদ্ধি হয় বা লকডাউন দিবলগীয়া পৰিৱেশ সৃষ্টি হয় তেন্তে সংবাদ মাধ্যমৰ জৰিয়তে ৰাজহুৱা কৰা হ'ব কিন্তু এতিয়া ইয়াক লৈ ভয় শংকা কৰিবলগীয়া নাই এইবুলি মন্তব্য কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বন্ধুসকল দুই নম্বৰ খবৰটি হৈছে আজি বৃহস্পতিবাৰে অমিত শ্বাহে স্বাক্ষৰ কৰিব কাৰ্বি শান্তি চুক্তিত দৰ্শন কৰিব পুৰণি গুদামৰ মহামৃত্যুঞ্জয় মন্দিৰ বৃহস্পতিবাৰ অৰ্থাৎ আজি পুনৰ অসমলৈ আহিব ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ গৃহমন্ত্ৰীগৰাকী প্ৰথমে উপস্থিত হ'ব নগাঁৱৰ পুৰণি গুদামত নিৰ্মাণ সম্পূৰ্ণ হোৱা বিশ্বৰ ভিতৰতে বৃহৎ লিংগাকাৰ শিৱ মন্দিৰত গৃহমন্ত্ৰীগৰাকীয়ে মহামৃত্যুঞ্জয় মন্দিৰ দৰ্শন কৰাৰ লগতে মহামৃত্যুঞ্জয় মন্দিৰত অনুষ্ঠিত হৈ থকা যজ্ঞটো অংশগ্ৰহণ কৰিব প্ৰায় আধা ঘণ্টা সময় মহামৃত্যুঞ্জয় মন্দিৰত কটোৱাৰ পিছত গৃহমন্ত্ৰীগৰাকী ৰাওনা হ'ব বটদেৱলৈ জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ পবিত্ৰ জন্মস্থান বটদেৱৰ 133 বিঘা ভূমিত 188 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগা সাংস্কৃতিক প্ৰকল্পৰ নিৰ্মাণৰ শুভাৰম্ভণি কৰিব গৃহমন্ত্ৰী অমিত শ্বাহে গৃহমন্ত্ৰীগৰাকীয়ে থান পৰিচালনা কমিটিৰ বিষয়ববীয়াৰ সৈতে এক বৈঠকত মিলিত হোৱাৰ লগতে এখন ৰাজহুৱা সভাতো অংশগ্ৰহণ কৰিব বটদেৱাৰ পৰা অমিত শ্বাহ ৰাওনা হ'ব পাহাৰীয়া চহৰ ডিফুলৈ ডিফুত সংযোজিত নেতৃত্বাধীন উগ্ৰপন্থী গোট NDCKৰ সৈতে শান্তি চুক্তি স্বাক্ষৰিত কৰিব এইদৰে 25 ফেব্ৰুৱাৰীৰ দিনটোত 3টাকৈ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব ভাৰতৰ গৃহমন্ত্ৰীগৰাকীয়ে যে চিলিণ্ডাৰ কাণ্ডত লৈ মূল্যবৃদ্ধিৰ বিৰুদ্ধে কংগ্ৰেছৰ তীব্ৰ প্ৰতিবাদ বজাৰত লাগিছে জুই মোদী চৰকাৰ শুই এই শ্লোগানেৰে মূল্যবৃদ্ধিৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ কংগ্ৰেছৰ পশ্চিম কলিয়াবৰ ব্লক কংগ্ৰেছ কমিটি আৰু কলিয়াবৰ কিষাণ কংগ্ৰেছ কমিটিৰ সহযোগত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে মিছা পেট্ৰল পাম্পত পেট্ৰল ডিজেল ৰন্ধন গেছৰ লগতে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে কংগ্ৰেছে হৈছে অধিক লাভৰ বাবে গ্ৰহণ কৰক LICৰ এই পলিচি সুৰক্ষিত কৰক আপোনাৰ শিশুটিৰ ভৱিষ্যত বৰ্তমান সময়ত বিনিয়োগ বজাৰখনত বহুতো বিনিয়োগ বিকল্প উপলব্ধ বিনিয়োগৰ বাবে সঠিক তথ্য আৰু বিনিয়োগ প্ৰতিষ্ঠানৰ অভাৱৰ বাবে বহু সময়ত কষ্টোপাৰ্জিত ধন হেৰুওৱাৰ লগতে যথেষ্ট লোকচানৰ সন্মুখীন হোৱা দেখা যায় জীৱন বীমা নিগম চমুকৈ LICয়ে বীমাজ্যোতিৰ নামৰ এখন আঁচনি মুকলি কৰিছে এই নন লিংকড নন পাৰ্টিচিপেটিং ব্যক্তিগত সীমিত প্ৰিমিয়াম পৰিশোধ জীৱন বীমা সঞ্চয় আঁচনিয়ে প্ৰতি হাজাৰত 50 টকা অৰ্থাৎ প্ৰতি 100 বা 5 শতাংশত 5 টকা প্ৰতিটো পলিচি বছৰৰ শেষত মৌলিক বীমা ৰাখি প্ৰদান কৰে আঁচনিৰ ম্যাদ 15-20 বছৰৰ ভিতৰত হয় আৰু প্ৰিমিয়াম পৰিশোধৰ ম্যাদ সংশ্লিষ্ট আঁচনিৰ চৰ্তাৱলীতকৈ 5 বছৰ কম সেইটো হৈছে 15-বছৰীয়া আঁচনিৰ ম্যাদ প্ৰিমিয়াম পৰিশোধ ম্যাদ 10 বছৰ আৰু 10 বছৰ হ'ব আৰু 16-বছৰীয়া আঁচনিৰ বাবে প্ৰিমিয়াম পৰিশোধ ম্যাদ 11 বছৰ হ'ব বীমাজ্যোতি আঁচনিত নিম্নতম মৌলিক বীমা ৰাখি হৈছে 1 লাখ টকা আৰু কোনো সৰ্বাধিক সীমা নাই এই আঁচনি তিনিমহীয়া শিশু অৰ্থাৎ জন্মৰ পৰা 90 দিন সম্পূৰ্ণ কৰা শিশুৰ পৰা 60 বছৰ বয়সলৈকে যিকোনো লোকে গ্ৰহণ কৰিব পাৰে এই আঁচনিত বিনিয়োগ কৰি এক ভাল ৰাশি উপাৰ্জন কৰিব পাৰি বৰ্তমান সময়ত বেংকসমূহে ফিক্সড ডিপ'জিটত প্ৰতি বছৰে 5-6% সুত প্ৰদান কৰে বীমাজ্যোতি আঁচনিয়ে প্ৰতি হাজাৰত 50 টকাকৈ মৌলিক বীমা ৰাশিৰ নিশ্চয়তা প্ৰদান কৰে 30 বছৰ বয়সৰ ব্যক্তি এজনে 15 বছৰৰ বাবে 10 লাখ টকাৰ মৌলিক বীমা ৰাশি বিনিয়োগ কৰিলে 10 বছৰৰ বাবে তেওঁ আদায় দিবলগীয়া বাৰ্ষিক প্ৰিমিয়ামৰ পৰিমাণ হ'ব 82,545 টকা একেদৰে তেওঁ প্ৰতি বছৰে 50,000 টকাকৈ 15 বছৰ
মূৰত অৰ্থাৎ পলিচিখনৰ মেচিউৰিটিৰ সময়ত 750,000 টকা উপাৰ্জন কৰিবলৈ সক্ষম হ'ব। বীমা যুতি আঁচনিৰ আন এটা উল্লেখযোগ্য দিশ হ'ল আকৰ্ষণীয় সুতৰ হাৰৰ লগতে লাইফ কভাৰ প্ৰদান। ইয়াৰ আন এটা লাভ হ'ল এই ৰাশি কৰবিহীন। পলিচিখনৰ মেচিউৰিটিৰ সময়ত উপভোক্তাজনে লাভ কৰিবলগীয়া পৰিমাণত কোনো কৰ আৰোপ কৰা নহয়। ব্যৱসায় বন্ধলৈ পূৰ্ণ সমৰ্থন কামৰূপ চেম্বাৰ্ছ অৱ কমাৰ্চ অসম জাতীয় পৰিষদৰ। 26 ফেব্ৰুৱাৰীত আহ্বান জনোৱা সদৌ ভাৰত ব্যৱসায় বন্ধক সম্পূৰ্ণৰূপে সমৰ্থন আৰু এদিনীয়া কাৰ্যসূচীটোত পূৰ্ণোদ্যমে অংশ ল'ব বুলি বুধবাৰে ঘোষণা কৰিছে কামৰূপ চেম্বাৰ অৱ কমাৰ্চে। শেহতীয়া সামগ্ৰী আৰু সেৱা কৰ GST সংশোধনৰ বিৰোধিতাত সৰ্বভাৰতীয় ব্যৱসায়ী সন্থাই কনফেডেৰেচন অৱ অল ইণ্ডিয়া ট্ৰেডাৰ্ছৰ এই বন্ধ আহ্বান জনাইছে। অসমৰ বিভিন্ন জিলাৰ সৰহভাগ চেম্বাৰ অৱ কমাৰ্চে এই বন্ধক সমৰ্থন কৰিছে আৰু সেয়ে আমি অসম ৰাজ্যৰ সকলো বাণিজ্য সংগঠন আৰু চেম্বাৰ অৱ কমাৰ্চক এই বন্ধক সমৰ্থন কৰিবলৈ অনুৰোধ জনাইছোঁ। কামৰূপ চেম্বাৰ অৱ কমাৰ্চে এক বিবৃতিত এইদৰে কয়। সংগঠনটোৱে GST কৰা নতুন সংশোধনৰ তীব্ৰ নিন্দা কৰে আৰু চৰকাৰক সিদ্ধান্তটো পুনৰ বিবেচনা কৰিবলৈ আহ্বান জনায়। ইফালে নতুনকৈ ৰাজ্যৰ ৰাজনীতিত প্ৰৱেশ ঘটা অসম জাতীয় পৰিষদেও বন্ধৰ প্ৰতি সমৰ্থন ঘোষণা কৰিছে। দলটোৰ সাধাৰণ সম্পাদক জগদীপ ভূঞাই কয় যে যদি GST সংশোধনী ৰূপায়ণ কৰা হয় তেন্তে ব্যৱসায়ীসকল যথেষ্ট ক্ষতিগ্ৰস্ত হ'ব। 10 নম্বৰ খবৰটি হৈছে নাচনী মন্ত্ৰীজনে যিমানে চাইকেল ৰেলী কৰিলেও 21ত ৰাইজৰ দললৈ বিজয়ী ধৰ্জা উৰিব অনুপ শইকীয়াৰ মন্তব্য। নাচনী মন্ত্ৰীজনে যিমান চাইকেল ৰেলী কৰিলেও 2021ত ৰাইজৰ দলৰে বিজয় ধৰ্জা উৰিব অনুপ শইকীয়াৰ মন্তব্য। বিহপুৰীত নিৰ্বাচনী প্ৰচাৰত অংশ লৈ এই মন্তব্য ৰাইজৰ দলৰ ৰাজ্যিক সম্পাদক অনুপ শইকীয়াৰ। বিহপুৰীয়া সমষ্টিৰ নাৰায়ণপুৰ নগৰৰ পৰা জৰাবাৰীলৈ হাজাৰ হাজাৰ লোকৰ সৈতে পদযাত্ৰা কৰে ৰাইজৰ দলৰ ৰাজ্যিক সম্পাদক অনুপ শইকীয়াই। সেই ৰেলীত অংশ লৈ শইকীয়াই কয় যে যোৱা সময়ছোৱাত BJP আৰু কংগ্ৰেছ বিহপুৰীয়াত মাধৱ গুৰুজনাক লৈ যিদৰে ৰাজনীতি কৰিলে 21ত সেই ৰাজনীতিৰ অন্ত পৰিব। বিহপুৰীয়াৰ দৰে কৃষি প্ৰধান সমষ্টিটো টোলগেট বহুৱাই চৰকাৰখনে ৰাইজৰ মূৰত মাধমাৰ সোধাইছে। লগতে মন্ত্ৰী হিমন্ত বিশ্বক প্ৰত্যাহ্বান জনাই কয় চৰকাৰী টকাৰ সৰাধ পাতি যিদৰে চাইকেল ৰেলী কৰি আহিছে তাতকৈ যে পদযাত্ৰা কাৰ্যসূচীত ৰাইজৰ স্বতঃপূৰ্ত সঁহাৰি বেছি। গতিকে ইয়াৰ পৰাই অনুমান কৰিব পাৰি যে নাচনী মন্ত্ৰীজনে যিমান চাইকেল ৰেলী কৰিলেও 21ত বিহপুৰীয়াৰ লগতে অসমতো যে ৰাইজৰ দলৰে বিজয়ী ধৰ্জা উৰিব এই কথা নিশ্চিত। উক্ত পদযাত্ৰা কাৰ্যসূচীৰ পিছতে জৰাবাৰী জ্যোতি সংগমৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত বিশাল জনসভাত শতাধিক লোকে যোগদান কৰে। সভাত ৰাইজৰ দলৰ কেন্দ্ৰীয় উপসভাপতি ডাক্তৰ হৰিকান্ত দাসৰ লগতে কেইবাগৰাকীও নেতা উপস্থিত থাকে। সেয়ে অধিক গোল হোৱাৰ ভয়ত এইবাৰ নিৰ্বাচন নেখেলাৰ কথা কৈছে ৰাজনৈতিক বতৰ বিজ্ঞানীয়ে নাম নোলোৱাকৈ হিমন্ত বিশ্ব শৰ্মাক কটাক্ষ ৰকিবুল হুছেইনৰ। বুধবাৰে দুধনৈত অনুষ্ঠিত হয় কংগ্ৰেছৰ অসম বচাও আহক শীৰ্ষ জনসভা। সভাত অংশগ্ৰহণ কৰি প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে তীক্ষ্ণ সমালোচনা কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। সভাত উপস্থিত থাকি সাংসদ গৌৰৱ গগৈয়েও BJP চৰকাৰক আক্ৰমণৰ লক্ষ্য কৰি লয়। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আগন্তুক অসম বিধানসভা নিৰ্বাচন নেখেলা বুলি কৰা মন্তব্যৰ সন্দৰ্ভত একালৰ সতীৰ্থ ৰকিবুল হুছেইনে তীব্ৰ কটাক্ষ কৰি কয় যে আটাতে মেচ নেখেলাকৈ খেলপথাৰ এৰি যায় কোনে সেইজনে পলায়ন কৰে। যিজনৰ সম্পূৰ্ণ মেচ খেলিলে অধিক গ'ল হোৱাৰ ভয় থাকে। ৰকিবুল হুছেইনে লগতে মন্ত্ৰী হিমন্তৰ নাম নোলোৱাকৈ তেওঁক অসমৰ এজন ৰাজনৈতিক বতৰ বিজ্ঞানী বুলি আখ্যা দি কয় যোৱা বিধানসভা নিৰ্বাচনত BJP দলৰ চৰকাৰ হ'ব বুলি জানি কংগ্ৰেছ ত্যাগ কৰি BJPত যোগ দিছিল আৰু এইবাৰ BJPয়ে চৰকাৰ গঠন কৰিব নোৱাৰে বুলি জানি নিৰ্বাচন খেলাৰ পৰা বিৰত থকাৰ কথা ঘোষণা কৰিছে। আনহাতে BJPৰ 100 মিছন সন্দৰ্ভত ৰকিবুলে মন্তব্য কৰে BJP যি 100ৰ কথা কৈ আছে সেয়া আচলতে আসনৰ কথা কোৱা নাই। দালি মিঠাতেল পেট্ৰল আদি সামগ্ৰীৰ মূল্য 100 অতিক্ৰম কৰাৰ কথাহে কৈছে।